নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই আজি ক্লাছ ফাইভৰ পাঠ নম্বৰ আঠ হয় জোখ্মা দৈৰ্ঘ এই পাঠটোৰ গণিতৰ আজি তোমালোকৰ বাবে লৈ আহিছোঁ ব'লাচোন ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া ইয়াত তোমালোকৰ দিছে এক মিটাৰ দৈৰ্ঘ্য হ'বলৈ দহ চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ কিমানটা টুকুৰা কাগজৰ টুকুৰাৰ প্ৰয়োজন হ'ব এক মিটাৰ দৈৰ্ঘ্য হ'বলৈ দহ চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ দহ চেণ্টিমিটাৰ দৈৰ্ঘৰ কিমানটা কাগজৰ টুকুৰা লাগিব যিহেতু এশ চেণ্টিমিটাৰ এক মিটাৰ হয় গতিকে ইয়াত কিমান লাগিব এশটা টুকুৰা লাগিব কিমান লাগিব দহ চেণ্টিমিটাৰ দহ চেণ্টিমিটাৰ এশটা টুকুৰা লাগিব কিমান লাগিব ইয়াত এশটা টুকুৰা লাগিব লিখিবা ইয়াত কৈছে কাগজৰ টুকুৰা কিমানটা প্ৰয়োজন হ'ব ইয়াত এশ টুকুৰাৰ প্ৰয়োজন হ'ব বুলি লিখিবা বি নম্বৰ দিছে এক মিটাৰ দৈৰ্ঘ্যত মুঠতে কিমান চেণ্টিমিটাৰ পালা এক মিটাৰৰ দৈৰ্ঘ আমি জানো যে এশ চেণ্টিমিটাৰ এশ ইয়াত লিখিবা চেণ্টিমিটাৰ ঠিক আছে এশ চেণ্টিমিটাৰ ইয়াত তোমালোকে নিশ্চয় পালা ইয়াত দিছে চোৱা এক মিটাৰ সমান দহ পূৰণ এশ দহ চেণ্টিমিটাৰ সমান এশ চেণ্টিমিটাৰ গতিকে আমি পালোঁ এক মিটাৰত এশ চেণ্টিমিটাৰ এতিয়া নেক্সট দিছে ইয়াত এটা দিছে চোৱা তোমাৰ স্কেলপাতত কিমান চেণ্টিমিটাৰ আছে লিখা তোমাৰ স্কেলপাট মোৰ ওচৰত এপাত স্কেল আছে গতিকে তোমালোকৰ ওচৰ চূপা স্কেলপাতৰ কিমান চেণ্টিমিটাৰ হয় সেইটো লিখিবা মোৰ ওচৰত দীঘল চেণ্টিমিটাৰ দীঘল স্কেল এটা আছে আৰু তোমালোকৰ ওচৰত কিমান আছে তোমালোকে নিজে চাই ল'বা এই স্কেলপাত মানে স্কেলপাটত ইয়াৰ পৰা চোৱা চেণ্টিমিটাৰটো কেনেকৈ ইয়াৰ ষ্টাৰ্টিং হৈছে চোৱা শূন্য এক দুই তিনি চাৰি এনেকৈ ষ্টাৰ্টিং হৈছে একেবাৰে লাষ্টতো চাবা কিমান চেণ্টিমিটাৰ মোৰ স্কেলপাৰ্ট হয় ত্ৰিছ চেণ্টিমিটাৰ গতিকে মই ইয়াত লিখিম ত্ৰিছ চেণ্টিমিটাৰ ত্ৰিছ চেণ্টিমিটাৰ মোৰ স্কেলপাৰ্টৰ দৈৰ্ঘ কিমান চেণ্টিমিটাৰ ত্ৰিছ চেণ্টিমিটাৰ ইয়াত ত্ৰিছ ৰেখা আছে গতিকে তোমালোকৰ নিজৰ নিজৰ স্কেলপাৰ্টৰ যুগ কিমান হয় তোমালোকে নিজে চাই ল'বা নেক্সট তোমালোকক দিছে এড্ৰেছ আছে তলৰ ৰেখাৰ দৈৰ্ঘ্যৰ যোগ উলিয়াই চেণ্টিমিটাৰ আৰু মিলিমিটাৰত লিখোঁ অহা স্কেলৰ সহায়ত এতিয়া চোৱা তোমাৰ স্কেল পাতৰ দৈৰ্ঘ্যৰ জোখ লৈ চেণ্টিমিটাৰ লিখিব লাগিছে আৰু মিলিমিটাৰ এতিয়া আমি প্ৰথমে পাম চেণ্টিমিটাৰ এই দৈৰ্ঘ্য়ডাল কিমান চেণ্টিমিটাৰ আমি চাওঁচোন পাঁচ চেণ্টিমিটাৰ পাঁচ চেণ্টিমিটাৰ দেখিছেনে ইয়াত লিখি দিছে দৈৰ্ঘ পাঁচ চেণ্টিমিটাৰ আৰু কিমান মিলিমিটাৰ পঞ্চাছ মিলিমিটাৰ এতিয়া চোৱা মিলিমিটাৰ কেনেকৈ হ'ল পঞ্চাছ ইয়াৰ পৰা এক্স চেণ্টিমিটাৰত কিমান আছে দহ এক্স চেণ্টিমিটাৰ দহ চেণ্টিমিটাৰ বিছ এক এক্স চেণ্টিমিটাৰত কিমান থাকে দহ মিলিমিটাৰ গতিকে দহ মিলিমিটাৰ বিছ ত্ৰিছ চল্লিছ পঞ্চাছ গতিকে কি হৈছে পঞ্চাছ মিলিমিটাৰ এতিয়া নেক্সটডাল চাম কিমান চেণ্টিমিটাৰ এইডাল তোমালোকে ডাগটো দেখিছানে ইয়াৰ এই শূন্যৰ যিডাল দীঘল ডাক হয় এই ডাগডালৰ পৰা জুখিব লাগিব চোৱা মই ইয়াত জুখিছোঁ এই শূন্যটোৰ পৰা বুজি শূন্যটোৰ পৰা জুখিছোঁ আৰু কিমান আছে ইয়াত চাৰি ইয়াত তেতিয়া আমি কি দিম চাৰি চেণ্টিমিটাৰ ইয়াত চাৰি চেণ্টিমিটাৰ আৰু তেতিয়াহ'লে কিমান মিলিমিটাৰ হ'ব চল্লিছ মিলিমিটাৰ কি কাৰণে চল্লিছ হ'ল চোৱা এক চেণ্টিমিটাৰ দহ দহ মিলিমিটাৰ গতিকে ইয়াৰ পৰা ইয়ালৈ দহ ইয়াৰ পৰা দহ ইয়াৰ পৰা দহ ইয়াৰ পৰা দহ কিমান হ'ল চল্লিছ হ'ল গতিকে ত' চল্লিছ মিলি মিটাৰ নেক্সটডাল কিমান চেণ্টিমিটাৰ চাওঁচোন এই শূন্যৰ পৰা তোমালোকে নিজৰ নিজৰ স্কেলত জুখি চাই ল'বা কিমান হয় এতিয়া ইয়াৰ পৰা চাইছোঁ এইডাল কিমান হয় তিনি গতিকে ইয়াত কি হ'ব তিনি চেণ্টিমিটাৰ তিনি চেণ্টিমিটাৰ আৰু ইয়াত কিমান কিমান মিলিমিটাৰ হ'ব ত্ৰিছ মিলিমিটাৰ ঠিক আছে নিশ্চয় বুজি পাইছা নেক্সট তোমালোকক ইয়াত দিছে চোৱা ইয়াৰ জুখিব দিছে এ বি এতিয়া এই এইডালক কয় এ বিয়া দি দি দিছে দেখিছানে এ বি এইডাল এ বি কিমান চেণ্টিমিটাৰ লিখিব লাগে বি চি এডাল বি চি হয় এইডাল তাৰপিছত এ চি এইডাল এ চি হয় গতিকে প্ৰত্যেকডালে তোমালোকক জুখিব দিছে আৰু কিমান মিলিমিটাৰ লিখিব দিছে এতিয়া মই জুখি দিম প্ৰথমে এ বিডাল ঠিক আছে গতিকে তোমালোকেও জুখিবা নিজৰ নিজৰ স্কেল লৈ বা এই শূন্যৰ পৰা ধৰি ল'লেই হৈ যাব তোমালোকে পাৰিবা ইয়াত কিমান আছে দুই দশমিক পাঁচ চেণ্টিমিটাৰ দুই দশমিক পাঁচ চেণ্টিমিটাৰ প্ৰথমটো লিখিবা দুই দশমিক পাঁচ চেণ্টিমিটাৰ তেতিয়াহ'লে কিমান হ'ব মিলিমিটাৰ হিচাপে কিমান হ'ব চাই লোৱা চৰি এইটো জিখিব লাগিব কিমান ইয়াৰ পৰা ইয়ালৈ দহ বিছ বিচে পাছে পঁচিছ গতিকে ইয়াত কি হ'ল পঁচিছ মিলি মিটাৰ ইয়াত হ'ল দুই দশমিক পাঁচ চেণ্টিমিটাৰ আৰু ইয়াত কিমান মিলি মিটাৰ হ'ল পঁচিছ মিলি মিটাৰ ঠিক আছে নেক্সট তোমালোকৰ বি চি দিছে বি চিডাল জুখিছে মানে বি চিডাল কিমান হয় অ'কে বি চিডাল কিমান হয় দুই দশমিক কিমান হৈছে পাঁচ ছয় সাত দুই দশমিক সাত চেণ্টিমিটাৰ দুই দশমিক সাত চেণ্টিমিটাৰ আৰু তেতিয়াহ'লে ইয়াত কিমান হ'ব সাতাইছ মিলিমিটাৰ ঠিক আছে নিশ্চয় বুজি পাইছা নেক্সটডাল চাম এতিয়া আমি এ চি এডাল এ আৰু চি আছে নহয় গতিকে এ চিডাল আমি যোগিম কিমান হয় এইটো এ চিডাল হৈছে দুই দশমিক পাঁচ দুই দশমিক পাঁচ চেণ্টিমিটাৰ গতিকে ইয়াত কিমান মিলিমিটাৰ হ'ব পঁচিছ মিলিমিটাৰ এইটো নিশ্চয় বুজি পাইছা নেক্সটটো তোমালোকে নিশ্চয় উলিয়াব পাৰিবা এ বি এ বি ইয়াত কোনডাল হয় ইয়াত এ আৰু বি এইডালক কয় এ বি বি চি বি চি কোনডাল এইটো বি আৰু চি বি চি গতিকে বি চিডাল কি ক'ব লাগিব নিজে আঁকি ল'ব লাগিব বি চিডাল এইডাল বি চি হ'ব বি এ চিক জইন কৰিব লাগিব গতিকে এইডাল বি চি হ'ব এইডাল নিজে এনেকৈ টানি ল'বা আৰু কিমান হয় এডাল বি চিডাল ওলাব তাৰপিছত চি ডি চি ডি কোনডাল চি আৰু ডি এ ডি এ ডি কোনডাল হ'ব এ আৰু ডি এ আৰু ডি এনেকৈডাল তোমালোকে টানি ল'বা তেতিয়া ওলাব এতিয়া চোৱা আমি প্ৰথমে উলিয়াম এ বি এ বিডাল কিমান হয় আমি ইয়াত জুখিম এ আৰু বি তিনি দশমিক দুই তিনি দশমিক দুই চেণ্টিমিটাৰ গতিকে ইয়াত কি হ'ব বত্ৰিছ মিলিমিটাৰ ঠিক আছে নিশ্চয় বুজি পাইছা নেক্সটটো হৈছে বি চি বি চিডাল এতিয়া জুখিম বি চিডাল হৈছে তিনি চেণ্টিমিটাৰ তিনি চেণ্টিমিটাৰ হ'লে ইয়াত কি হ'ব ত্ৰিছ মিলিমিটাৰ চি ডি চি ডি চি ডিডাল জুখিম এতিয়া চিডিডাল হ'ল দুই দশমিক দুই দশমিক পাঁচ দুই দশমিক পাঁচ দুই দশমিক পাঁচ চেণ্টিমিটাৰ গতিকে ইয়াত কি হ'ব পঁচিছ মিলি মিটাৰ ঠিক আছে তাৰপিছত এ ডি এ আৰু ডি এ আৰু ডিটো নিজে জুখি ল'ব লাগিব চাৰি ইয়াত কি হৈছে চাৰি চেণ্টিমিটাৰ গতিকে ইয়াত কি হ'ব চল্লিছ মিলিমিটাৰ এতিয়াতো নিশ্চয় বুজি পাইছা নেক্সটটো তোমালোকক দেখাইছোঁ কি আহিছে এতিয়া ইয়াত তোমালোকক দিছে দৌৰ প্ৰতিযোগিতাৰ ট্ৰেকৰ ছবিখন চাই তাৰ দূৰত্ববোৰ জানো আহা এতিয়া এটা ট্ৰেক দিছে এই ট্ৰেকটো হৈছে এৰ পৰা বিলে দূৰত্ব কিমান এশ মিটাৰ বিৰ পৰা চি লৈ এশ মিটাৰ চি ৰ পৰা ডি লৈ এশ মিটাৰ আৰু ডিৰ পৰা এৰলৈ এশ মিটাৰ গতিকে ট'টেল কিমান আছে এশ দুশ তিনিশ চাৰিশ ট'টেল ট্ৰেকটোত আছে চাৰিশ মিটাৰ এতিয়া মনত থাকিব ট'টেল ট্ৰেকটোত আছে চাৰিশ মিটাৰ ঠিক আছে এতিয়া কুৱেশ্যনবোৰ কি কি দিছে আমি চাওঁচোন প্ৰথম প্ৰশ্নটো হৈছে ট্ৰেকত চাৰি ঠাইৰ দূৰত্ব বুজাবলৈ এ বি চি আৰু ডিৰে চিহ্নিত কৰা হৈছে এতিয়া আমি প্ৰথমে এ বি চি ডি এনেদৰে ট্ৰেক ট্ৰেপ যাইছে ইয়াৰ মাজৰ আনুমানিক দূৰত্ব দিয়া আছে এতিয়া কোৱাচোন বাৰু এতিয়া ক'ব দিছে তোমালোকক আৰু ইয়াত লিখিব দিছে এৰ পৰা চি লৈ দূৰত্ব কিমান এৰ পৰা চি লৈ এৰ পৰা বিলৈ এশ বিৰ পৰা চি লৈ এশ ট'টেল কিমান এশ দুশ গতিকে এৰ পৰা চি লৈ দূৰত্ব কিমান হ'ব দুশ মিটাৰ দুশ মিটাৰ লিখি দিবা নেক্সট দিছে যদি এজন দৌৰবিদে আঠশ মিটাৰ দৌৰে তেতিয়াহ'লে তেওঁৰ ট্ৰেকটোত কেইপাক দৌৰিব লাগিব গতিকে তেওঁ যদি আঠশ মিটাৰ দৌৰে গতিকে আমাৰ ট'টেল ট্ৰেকটো আছে চাৰিশ মিটাৰ আমি লিখি থৈছোঁ চাৰিশ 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 দুটা হ'লেই আঠশ হৈ যাব গতিকে কিমান হ'ব দুপাক লিখিবা দুপাক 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 মাৰিলেই কি কৰিছে আঠশ মিটাৰ দৌৰ হৈ যাব নেক্সট দিছে যদি কোনোবাই এৰ পৰা দৌৰ আৰম্ভ কৰে আৰু এহেজাৰ মিটাৰ দৌৰে তেতিয়াহ'লে তেওঁ কেইপাক দৌৰিব আৰু কোনটো চিহ্নত শেষ কৰিব লাগিব এতিয়া দিছে চোৱা এহেজাৰ মিটাৰ দৌৰিছে আমি প্ৰথম ট্ৰেকটোত এবাৰ ঘূৰিলে চাৰিশ মিটাৰ হয় দুপাৰ ঘূৰিলে মানে কিমান হ'ব চাৰিশ চাৰিশ আঠশ হৈ গ'ল টোতেল আমাক কি লাগে ট'টেল আমাক লাগে এহেজাৰ গতিকে আৰু দুটা এতিয়া ইয়াৰ লাগে কি হ'ল আঠশ ইয়াৰ পৰা নশ দহশ গতিকে কি হ'ল দুপাক ইয়াৰ লিখিবা দুপাক আৰু কিমান চেণ্টিমিটাৰ ক'ত ৰ'বগৈ ছিট ৰ'বগৈ গতিকে ইয়াৰ লিখিবা ছিট শেষ হ'ব ঠিক আছে ছিট শেষ হ'ব বুলি লিখি দিবা নিশ্চয় বুজি পালা এতিয়া নেক্সটটো চাওঁ এইবাৰ উলিয়াই উলিয়াওঁ আহা এতিয়া উলিয়াবলৈ দিছে চাৰিশ মিটাৰত কিমান কিলোমিটাৰ চাৰিশ মিটাৰ সমান চাৰিশ চাৰিশ কি কৰিছে এহেজাৰে শৰণ কৰিছে কিমান হৈছে শূন্য দশমিক চাৰি কিলোমিটাৰ এতিয়া এইকেইটা উলিয়াব দিছে গতিকে মই এইকেইটা উলিয়াই দিম গতিকে তোমালোকে চাবা প্ৰথমে দিছে তোমালোকক দুশ মিটাৰ দুশ মিটাৰক কিলোমিটাৰত নিব লাগে এতিয়া প্ৰথমে দিছে দুশ মিটাৰ মই লিখি দিছোঁ চাই লোৱা দুশ মিটাৰ এনে দুশ মিটাৰক আমি কিলোমিটাৰলৈ নিবলৈ হ'লে দুশটো ওপৰত পঢ়িব যিহেতু দুশ এহেজাৰে হৰণ কৰিব লাগিব তেতিয়া আমি কি কি কৰিম কিলোমিটাৰ কিলোমিটাৰ হ'ব গতিকে আমি কি কৰিম ইয়াত দুটা ওপৰত দুটা শূন্য আছে তলত দুটা শূন্য আছে আমি কাটি দিলোঁ এতিয়া কিমান হ'ল এটা শূন্য থাকিলে গতিকে শূন্য দশমিক দুই কি হ'ব কিলোমিটাৰ কিলোমিটাৰ অ'কে এতিয়া ইয়াত দিব দুশ মিটাৰত কিমান কিলোমিটাৰ শূন্য দশমিক শূন্য দশমিক দুই কিলোমিটাৰ ঠিক আছে আৰু কিমান কিলোমিটাৰৰ পৰা ল'ব এট কিলোমিটাৰৰ লিখিবা এহেজাৰ ভাগৰ দুশ এইটো প্ৰথমটোত প্ৰথমটো খালী ইয়াত খালী ঠাইত এইটো লিখিবা আৰু দুই নম্বৰ খালী ঠাইত এইটো লিখিবা প্ৰথম খালী ঠাইত এইটো বঢ়াবা আৰু দ্বিতীয় খালী ঠাইটোত এইটো বঢ়াবা বুজি পাইছানে নেক্সট আহিছোঁ চাৰিশ এইটো কি আঠশ মিটাৰ ঠিক আছে আঠশ মিটাৰটো ঠিক তেনেদৰে কৰিবা দুই নম্বৰটো আঠশ মিটাৰ আঠশ মিটাৰক এতিয়া কিলোমিটাৰলৈ নিম লওঁ আঠশ এহেজাৰে হৰণ কৰিবা কিলোমিটাৰ অ'কে কিলোমিটাৰ হ'ল এতিয়া আমি কিমান পাম ঠিক তেনে ইয়াতো দুটা শূন্য আছে ইয়াত দুটা শূন্য আছে দুটা শূন্য কাটি গ'ল গতিকে আমি এটা শূন্য আছে গতিকে এটা শূন্যত এটা শূন্য হ'ল আঠ কি হ'ল কিলোমিটাৰ গতিকে প্ৰথম খালী ঠাইটোত এইটো ভৰাব দ্বিতীয় শালি ঠাইটোত তলৰটো ভৰাবা ইয়াত কিমান পালোঁ এহেজাৰ ভাগৰ আঠশ আৰু ইয়াত কিমান পালোঁ শূন্য দশমিক আঠ কিলোমিটাৰ ঠিক আছে নেক্সটটো হৈছে এহেজাৰ মিটাৰ তিনি নম্বৰটো দিছে তোমালোকক এহেজাৰ মিটাৰ এহেজাৰ মিটাৰ এহেজাৰ মিটাৰকো আমি কি কৰিম এহেজাৰে শৰণ কৰি দিম এহেজাৰে এহেজাৰৰ শৰণ কৰিলে কিমান হয় এতিয়া আমি চাম এতিয়া ইয়াত তিনিটা আছে ইয়াতো তিনিটা আছে কাঠ খাই গ'ল গতিকে কি হ'ল এক কিলোমিটাৰ কিলোমিটাৰ গতিকে কি হ'ল এক কিলোমিটাৰ ইয়াত লিখিবা এক কিলোমিটাৰ ইয়াত তলতো এহেজাৰ লিখিবা ওপৰতো এহেজাৰ লিখিবা ঠিক আছে নেক্সটটো হৈছে তিনি হাজাৰ মিটাৰ তিনি হাজাৰ মিটাৰক কৰিম এতিয়া চাৰি নম্বৰটো তিনি হাজাৰ মিটাৰ ঠিক আছে তিনি হাজাৰ মিটাৰক আমি এহেজাৰে হৰণ কৰিম তিনি হাজাৰক যদি এহেজাৰে শৰণ কৰা হয় কি ওলায় ইয়াত তিনিটা শূন্য আছে আৰু তিনিটা শূন্য আছে কাঠ খাই গুণ গতিকে আমাৰ কিমান ওলাব এক তিনি গুণ তিনি তিনি কিলোমিটাৰ ইয়াতো কিলোমিটাৰ দেই এনেদৰে তোমালোকে বহীত কৰি দিবা ইয়াত তলত এহেজাৰ ওপৰত তিনি হাজাৰ ভৰাই দিবা আৰু ইয়াত তিনি কিলোমিটাৰ লিখি দিবা তিনি কিলোমিটাৰ ঠিক আছে নিশ্চয় বুজি পালা নেক্সট ভিডিঅ'টো ইয়াৰ পিছৰ পৰা লৈ আহিম গতিকে ভিডিঅ'টো যদি ভাল পালা যদি তোমালোকে বুজি পাইছা